ড্রেসবিলাক ৰাখি থৈ দিছোঁ, ভালকৈ খুলি খুলি আপোনাক দেখাম কেনেকুৱা। স্বাগতম জানাইছোঁ মোৰ আন এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু আমি এতিয়া গৈ আছোঁ পাৰ্টি, বৌৰ বাৰ্থডে হৈ গৈছে। যিসকল মোৰ ৰেগুলাৰ ভিউৱাৰ্ছ আপোনালোকে নিশ্চয় গম পাইছে, আৰু মোৰ এগৰাকী আৰু লগৰী আছে, বৌ বুলিয়ে ক'ব পাৰি। ইহঁত দুইগৰাকীৰে বাৰ্থডে আছিলে, তো আজি আমি পাৰ্টি কৰিবলৈ গৈ আছোঁ। আৰু কোন এয়া বাৰ্থডে গিফ্ট, এইটো বৌৰ ফালৰ পৰা দিব তাইক, তাইৰ মৃদুস্মিতা নাম। তো সেইটোৰ কাৰণে নিজেই পেকিং কৰিছে খুব ধুনীয়া, ইয়াতে এটা এম ডিজাইন কৰিছে, এইটোৰ কাৰণে আপোনালোকক দেখাই দিলোঁ এবাৰ। আৰু মোৰ ফালৰ পৰা এইটো দিম, কাৰণ মই যিহেতু খুব আলচি, মই এনেকৈয়ে লৈছিলোঁ, বৌ পেকিং কৰি দিম বুলি কৈছিলে, টাইম মিলাব নোৱাৰিলোঁ। তো এইখিনিয়ে আছিলে। আৰু আপোনালোকক এবাৰ আমাৰ ড্ৰেছবিলাক দেখাইছোঁ। তো আমি একে একে ছেইম আনিছিলোঁ, ছেইম ডিজাইন হয়, খালি কালাৰটো বেলেগ। আৰু কেনেকুৱা লাগিছে কাপোৰখিনি এবাৰ কমেণ্টত জনাব, এয়া আপোনালোকক দেখাই দিছোঁ। আহক এইবাৰ মোৰযোৰ আপোনালোকক দেখাম। আৰু এয়া মোৰযোৰ দেখাইছোঁ আপোনালোকক, সকলোৱে ছেইম হয় ডিজাইনবিলাক, খালি কালাৰটো বেলেগ। আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু পাৰ্টি কৰিব যোৱাৰ আগতে এয়া এবাৰ ট্ৰেণ্ডছত সোমাইছোঁ। ইয়াত কি কিনো আছে, কুৰ্তিজ কিবাকিবি চাইলোঁ, ভাবিলোঁ লগতে আপোনালোককো দেখাওঁ। খুব ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে, আমিও তাৰ পৰা চুজ কৰি আছোঁ কি কি ল'ব পৰা যায়, আৰু আপোনালোককো দেখুৱাম বাৰু। এবাৰ আগতে চাই লওঁ। আৰু ইপিনে এয়া বৌ আহিছে কুৰ্তি চাবলৈ, কুৰ্তি ফ্ৰক এনেকুৱা ধৰণৰ কিবাকিবি মিলাই চাম বুলি ভাবিছোঁ। আৰু ময়ো ভাবিছোঁ ডেইলি ৱেৰ কৰিবৰ কাৰণে কিছুমান কুৰ্তিজৰ কালেকশ্যন এবাৰ চাই লওঁ। আৰু শ্বপিং কৰিব আহিলেতো আপোনালোকে জানেই, মানে কি ল'ম একেলগে যেন গোটেইবিলাক লৈ ল'ম, একদম কনফিউজ হৈ যোৱা যায়। তো তথাপিও ভাবিলোঁ কি কি লওঁ আৰু আপোনালোককো দেখাওঁ। ফ্ৰেণ্ডছৰ পৰা শ্বপিং কৰি ওলালোঁ আৰু আপোনালোকক ঘৰত গৈ পেলাই দেখাম কি কি শ্বপিং কৰিছোঁ। খুব ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে, আপোনালোকে আহিব পাৰে। আৰু এতিয়া আমি গৈ আছোঁ আমাৰ আচল ডেষ্টিনেশ্যন, য'ত পাৰ্টি কৰিম আমি, গতিকে আহক চাই থাকিব। আৰু এয়া আমি এম্বিশ্যন পালোঁ, ইয়াতে পাৰ্টি কৰিম। আৰু আমাৰ পাঠশালাৰ মানুহখিনিয়ে এইখিনিৰ বিষয়ে জানেই, আৰু যিসকলে ইয়াৰে নহয় যদি কেতিয়াবা পাঠশালালৈ আহে এবাৰ ইয়ালৈ আহিব, সোমাব। এইখন মল কাম ৰেষ্টুৰেণ্ট কাম হোটেল, গোটেইখিনি সুবিধাই পাব ইয়াত একেলগে। মইতো আমি আগতে আহি পালোঁ, আৰু বৌৰ বান্ধৱী এগৰাকী আহিবলগীয়া আছে, আৰু ইপিনে এখেত আহি পালে, আহি পাইছোঁ। আমাৰ বৌৰ বান্ধৱী আহি গ'ল, খাই দি দিয়া। আৰু ইপিনে এতিয়া আমাৰ আৰু পুৰা আড্ডা জমিব, আমাৰ পুৰা ফুল পাৰ্টি। আৰু আপোনালোকক কৈছিলোঁ বৌহঁতৰ বাৰ্থডে পাৰ্টি দিব, তো এয়া আনিছে বৌৰ বান্ধৱী, বৌৱে হয়, তেওঁলোকে এয়া গিফ্ট আনিছে দুইগৰাকীৰ কাৰণে। আৰু এয়া মোৰ কাৰণে চকলেট আনিছে, এতিয়া ইহঁতৰ চবৰে চকু চকলেটত, কিন্তু মই কাকো নিদিওঁ, চব মোৰ, চবে মানে চকলেট মই নিদিওঁ কাকো, এতিয়া ইহঁতৰ মানে আৰু ইপিনে আহি গ'ল আমাৰ ষ্টাৰ্টাৰ ক্ৰিস্পি বেবিকৰ্ণ, যিটো মোৰ বহুত বেছি ফেভৰেট হয়, আৰু ইয়াৰ বেবিকৰ্ণটো সঁচাই বহুতেই ভাল হয় খাবলৈ। ইপিনে আমাৰ মেইন কৰ্চো আহি গ'ল, আৰু ইয়াৰে খানাবোৰ সঁচাই বহুতেই বেছি ধুনীয়া, বহুত বেছি টেষ্টি হয়, আৰু আমাৰ বজালী মানুহখিনি জানেই। আমাৰ এয়া পাৰ্টি হৈ গ'ল, তো এতিয়া আমি কি কি বজাৰ কৰিছিলোঁ এয়া আপোনালোকক তেতিয়া দেখাইছিলোঁ, ঘৰত গৈছে একদম, এও নাহিলে, তো এতিয়া ঘৰত গৈ দেখাম কি কি কিনিছোঁ। নমাই দিলোঁ আৰু এও যাব, মই যাম। আৰু এয়া আহি পালোঁ, আৰু ইপিনে বিচনাত গোটেই ড্ৰেছবিলাক। তো এতিয়া আহক বেক কেমেৰা কৰি এটা এটাকৈ আপোনালোকক দেখাই আছোঁ। ড্ৰেছবিলাক ৰাখি থৈ দিছোঁ, ভালকৈ খুলি খুলি আপোনালোকক দেখাম কেনেকুৱা লাগিছে কমেণ্ট কৰি পেলাই জনাব।
এয়া কুৰ্তি এনেকুৱা এইটো মাৰ কাৰণে আনিছোঁ এনেকুৱা চিম্পল ছেইম একেই লৈছোঁ এটা মোৰ ভাগৰ এয়া এই দুটা ফ্ৰক ছেইম ছেইম আনিছোঁ এটা বৌৰ এটা মোৰ এনেকুৱা কেনেকুৱা লাগিছে ক'ব এনেই কালাৰটোতো বিৰাট ধুনীয়া আৰু দেখিবও বহুত ধুনীয়া আপোনালোকে কমেণ্ট কৰি খালি জনাব আৰু ইপিনে আনিছোঁ এইটো কুৰ্তি এইটো এনেকুৱা ছাইডৰ পিনে অলপমান এনেকুৱা ধৰণৰ কুৰ্তি হয় আৰু ইয়াৰ লগত আপোনাৰ ষ্ট্ৰেইট পেণ্ট এটা আহিছে চিম্পল ব্লেক পেণ্টটো এবাৰ এনেই দেখাই দিছোঁ বাৰু তো এই পেণ্টটো একচুৱেলি কুৰ্তিটোৰ লগত মানে নাছিলে এক্সট্ৰা মিলাই লৈছে তো এইখিনিয়ে আছিলে আপোনালোকক দেখালোঁ গোটেইখিনি খিনি চাই কেনেকুৱা পালে জনাব ভিডিঅ'টো চাই ভাল লাগিল বুলি আশা থাকিল যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগ পাই আছোঁ আন এটি নতুন ভিডিঅ'ত আজিলৈ বাই বাই